এবু কি বলি কয় বাৰু এটো পিয়ালি পালেং বুলি কয় পিয়ালি পালেং ইয়া বনহা এটো ৰঙা কি কয় নাজানো এখিনি বনহা এডাল ঢেকিয়া এটো খুতুৰা হাক আই থিংক এটো মধু হুলেং বুলি কয় চাগে হেই গাইজ ৱেলকাম বেক টু মাই চেনেল আজি মই আপোনালোকক এটা কুৱেশ্যন সুধিম সেইটো আপোনালোকে জানে নাজানে প্লিজ মোক কমেণ্ট কৰি জনাব কাৰণ মই নাজানো সেইকাৰণে আপোনালোকক সুধিছোঁ কোনোবাই বাৰু এই শাকটোৰ নাম কি বুলি কয় জানেনে মই প্ৰেগনেণ্ট হৈ থাকোঁতে খাইছিলোঁ মায়ে মোক আনি দিছিলে তেজৰ কাৰণে ভাত বুলি কয় কিন্তু এই নামটো মই নাজানো আপোনালোক যদি জানে কোনোবাই প্লিজ কমেণ্ট কৰি জনাব এয়া মাছ লৈ থোৱা আছে মাছৰ লগত কি বনাম একো ভাবি পোৱা নাই সদায় আলুৱেনো কিমান খাম আলু খাই খাই আমনি লাগিছে সেইকাৰণে ভাবিলোঁ অলপ বোলো আগফালে ওলাই যাওঁ কি কি পাওঁ চোতালতে ছিঙি লৈ আহোঁ তাৰপিছত চৰ্টপলৈ গ'লোঁ চৰ্টপত এই শাকটো ওলাই থকা দেখিলোঁ বৰষুণত এইটো পূৰা এটা শেলাই বৰ ওলাইছে বৰ ধুনীয়া লাগে দেখিবলৈ আৰু কিছুমান বন শাক আৰু এইটো ৰেড কালাৰৰ এইটো কি বুলি কয় জানো আৰু এইটো মধু হুলেং মধু হুলেঙৰ পাত বুলি কয় বুলি মই ভাবিছোঁ নহ'বও পাৰে যদি ভুল হৈছে আপোনালোকে শুধৰাই দিব আৰু এডাল ঢেকীয়া পালোঁ আৰু এয়া পিয়ালি পালেং ইমান ধুনীয়াকৈ ওলাই আছিলে বৰষুণৰ পানী পাই ইমান ধুনীয়া ধুনীয়াকৈ ওলাই আছে মোৰ দেখি মানে ৰখিবই নোৱাৰিলোঁ আৰু কেতিয়াবা কেতিয়াবা বনশাক খাবও লাগে আমাৰ স্বাস্থ্যৰ কাৰণেও ভাল তাকে ভাবিলোঁ মাছৰ লগত আজি বনশাক বনাওঁ ভিডিঅ'টো আপোনালোকে প্লিজ লাষ্টলৈকে চাব আৰু খাই চাব কেতিয়াবা এনেকৈ বনশাকেদি আৰু নিজৰ কাৰণেও ভাল বনশাক খোৱাটো কিন্তু ৰাতি নাখাব ৰাতি শাক খোৱাটো ইমান ভাল নহয় দিনত আপোনালোকে খাব পাৰে এসাজৰ হ'ব আৰু ৰাতি এনেও খাব নালাগে বনশাক এই দিনৰ কাৰণে মই বনাব লৈছোঁ বনশাক আৰু মাছ মাছখিনি নিমখ হাতি দি সানি লৈছোঁ এতিয়া মই ফ্ৰাই কৰি লওঁ মাছখিনি ফ্ৰাই হৈ থাকোঁতে শাকখিনি কাটি ল'লোঁ আলু এফালো কাটি ল'লোঁ এইফাল নিদিওঁ এইফাল থাকক এইখিনিয়ে হৈ যাব এইখিনিয়ে বহুত হৈ যাব এয়া নহৰু পিঁয়াজ আৰু বিলাহী কাটি ল'লোঁ আপোনালোকে জলকীয়াও দিব পাৰে আমাৰ অকণমানি আছে কাৰণে মই জলকীয়া নিদিওঁ মাছ ফ্ৰাই কৰা তেলতে এতিয়া নহৰুখিনি দি দিছোঁ এতিয়া দিছোঁ পিঁয়াজ অলপ দেৰি ভাজি ল'ম এতিয়া মই শাকখিনি দি দিম আলুখিনি এতিয়া নিদিওঁ এতিয়া শাকখিনি ভাজি ল'ম প্ৰথমে কেৱল নিমখ আৰু হালধি দিয়ে চিম্পুলকৈ বনাইছোঁ শাকখিনি প্ৰথমে দেখাত বহুত লাগিছিল এতিয়া বনাই দিয়াৰ পিছত অকণমান হৈ থাকিলে বাৰু মানুহ বেছি নাইও দুজনেই দুজনৰ কাৰণে ঠিকে আছে এতিয়া মই আলুখিনিও দি দিম বিলাহীখিনিও লগতে দি দিছোঁ এইখিনি গলি থাকিব এতিয়া মই ষ্টিমত অলপ দেৰি সিজাই ল'ম আলুখিনি সিজা নাই মই অকণমান দেৰি সিজাই লওঁ ষ্টিমত আলুখিনি সিজিলে এতিয়া মই পানী দি দিছোঁ এইখিনি অকণমান উতল অহাৰ পিছত মই মাছখিনি দি দিম এইখিনি উতল আহিছে এতিয়া মই মাছখিনি দি দিম আৰু 2 মিনিটমান মই এতিয়া উতলাই ল'ম মজা পানী অকণমান মই ৰাখোঁ মাছৰ জোল জোল হ'লে ভাল লাগে এইখিনি এতিয়া হৈ গ'ল মই অফ কৰিলোঁ গেছটো এয়া আমাৰ অকণমানিলে বাঢ়ি লৈছোঁ অকণমানি খোৱাৰ পিছত আমি খাম তাক প্ৰথমে খুৱাই লওঁ তাৰপিছত আমি খাম সৰু ল'ৰা ছোৱালীক বনশাক খুৱাবই লাগে বনশাক খোৱালে চকুৰ কাৰণে তেজৰ কাৰণে সকলো কাৰণেই ভাল
আৰু মধুসোলেং দিয়াৰ কাৰণে অকণমান টেঙা টেঙাও লাগিছে, খাই বহুত ভাল লাগিছে। টেঙা মাছৰ জোল, টেঙা বনশাক মাছৰ জোল এতিয়া অকণমানি খুৱাই লওঁ, তাৰপিছত আমি খাম। ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা পালে প্লিজ জনাব, যদি ভাল পালে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব।